আপুনি যেতিয়া কিবা এটা ইউটিউবৰ ভিডিঅ' চাই থাকে, ভিডিঅ'টোৰ পিছফালে এটা ধুনীয়াকৈ মিউজিক এটা আহি থাকে, বেকগ্ৰাউণ্ড মিউজিক এটা দি দিয়ে, সেই বেকগ্ৰাউণ্ড মিউজিকটো শুনি বহুত ভাল লাগে আৰু ভিডিঅ'টো এট্ৰেক্টিভো হয়। কিন্তু আপোনাৰ যদি এটা নিজা চেনেল আছে, সেই চেনেলৰ কাৰণে যিকোনো আপুনি মিউজিক উঠাই পেলাই তাতে দিব নোৱাৰে, কাৰণ কপিৰাইট ষ্ট্ৰাইক আহি যাব আপোনাৰ চেনেলটোও। কপিৰাইট তিনিটা কপিৰাইট ষ্ট্ৰাইক আহিলে আপোনাৰ চেনেলটো ডিলিট কৰিব লগা হ'ব পাৰে। সেইকাৰণে কোনো এটা মিউজিক বা যিকোনো বস্তু ইউটিউবত আপুনি আপলোড কৰাৰ আগতে চাব লাগিব সেইটো, যাতে কপিৰাইট ষ্ট্ৰাইক নাহে। দুটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। প্ৰথমতে আপুনি গুগলৰ পৰা ডাউনলোড কৰিব, মানে ক্ৰম ব্ৰাউজাৰৰ পৰা কৰিব পাৰে, এপটয়ড, APTOID, এপটয়ড এপটো আপুনি ডাউনলোড কৰক। ইয়াতে আহি গ'ল এপটয়ড, এইটো ক্লিক কৰাৰ পিছত আপুনি ইনষ্টল কৰিব। আৰু এইটো এপৰ পৰা আপুনি ডাউনলোড কৰিব স্নেপটিউব, এইটো মানে প্লে ষ্ট'ৰৰ নিচিনাকৈ এটা এপ হয় এপটয়ডটো। ইয়াতে ইনষ্টল কৰি ডাউনলোড ইনষ্টল হ'ল, এতিয়া এপটয়ডত আহিছোঁ। এপটয়ডত আপুনি চাৰ্চ কৰক স্নেপটিউব, SNAPTUB, স্নেপটিউব যিটো এপ আছে সেইটো ইনষ্টল কৰাৰ পিছত আপুনি তাৰ পৰা ইউটিউবৰ যিমান ভিডিঅ' আছে আপুনি ডাউনলোড কৰক, MP3 ফৰ্মেট, MP4 ফৰ্মেট, যিকোনো ফৰ্মেটত ডাউনলোড কৰিব পাৰে। এতিয়া আপোনাৰ স্নেপটিউবটো মই দেখুৱাই দি আছোঁ, স্নেপটিউব ইয়াতে মই আগতে ইনষ্টল কৰি ৰাখিছিলোঁ। ইয়াতে অহাৰ পিছত আপুনি NCS যিটো আপোনাৰ চেনেল হয় য'ৰ পৰা আপুনি এইবিলাক মিউজিকবিলাক ডাউনলোড কৰিব, ইমান মিউজিক আছে আপোনাৰ, হেজাৰ হেজাৰ কুল মিউজিক, ড্ৰাম, বেছ সব আছে। ইয়াতে চাওক বহুত আহি গ'ল আপোনাৰ NCSৰ যিমান মিউজিক আছে, কিমান মিউজিক আপোনাৰ, কোনটো মিউজিক লাগে আপুনি প্লে কৰক। ভাল লগাৰ পিছত ডাউনলোড কৰক। আপুনি ডাউনলোড কৰাৰ কাৰণে এইটো হালধীয়াকৈ যিটো কৰ্ণাৰত ৰাইট টপ ৰাইট কৰ্ণাৰত তলত দিয়া আছে না, হালধীয়া তাৰপিছত কলা এৰ' দিয়া আছে, সেইটোত মাৰিলে আপোনাৰ সেই পাৰ্টিকুলাৰ মিউজিকটো ডাউনলোড আৰম্ভ হ'ব। আৰম্ভ হোৱাৰ আগতে আপোনাৰ ফৰ্মেট দেখুৱাব, MP3 কোনটো ফৰ্মেটত লাগে। ইয়াতে দেখুৱাল মই 128K কৰি দিলোঁ মিউজিক, ইয়াতে MP3 হৈ আহিব। আৰু লাৰ্জ ক্লিয়াৰিটি দিয়া আছে, এইটো মই ডাউনলোড নকৰোঁ, এনেকৈ হৈ যায়। আৰু ওপৰত যিটো ব্লুকৈ দিয়া আছে না, ব্লু তাৰপিছত হোৱাইট এৰ' তাতে মাৰিলে আপুনি চাব পাৰিব কিমান ডাউনলোড হৈ আছে, ঠিক আছে। যদি আপুনি নতুনকৈ আহিছে মোৰ চেনেলত প্লিজ ছাবস্ক্রাইব কৰক আৰু বেল আইকন দবাই দিয়ক, তেতিয়াহ'লে আপুনি নতুন নতুন ভিডিঅ' পাই থাকিব। আজিৰ কাৰণে ইমানেই, জয় হিন্দ।